নগাঁও আৰক্ষীৰ উপ-আৰক্ষী অধীক্ষক ত্ৰিদীপ টুম্বেঙৰ নেতৃত্বত নগাঁও আৰক্ষীৰ এটা অভিযানকাৰী দলে দেওবাৰ নিশা চহৰখনৰ সমীপৰ মধ্য শিয়ালমাৰীত অভিযান চলাই বুজন পৰিমাণৰ নিষিদ্ধ হেৰইন জব্দ কৰাৰ লগতে এগৰাকী মহিলা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মহিলা সৰবৰাহকাৰীগৰাকী হ'ল তছলিমা বেগম। অভিযানকালত আৰক্ষীয়ে তছলিমা বেগমৰ ঘৰৰ পৰা বুজন পৰিমাণৰ হেৰইন জব্দ কৰিবলৈ সক্ষম হয়। জব্দ কৰা হেৰইনখিনিৰ কলা বজাৰৰ মূল্য প্ৰায় 30 লাখ টকা হ'ব বুলি আৰক্ষী সূত্ৰে জানিবলৈ দিয়ে। মহিলাগৰাকী দীৰ্ঘদিন ধৰি ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায় চলাই আহিছিল বুলি স্থানীয় সূত্ৰে জানিব পৰা গৈছে। আনহাতে নগাঁও আৰক্ষীৰ আন এক অভিযানত চহৰখনৰ বিভিন্ন মন্দিৰৰ চুৰি হোৱা অতি মূল্যৱান সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হয়। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট।